কেবল আলু পেঁয়াজৰ মূল্য বৃদ্ধিয়ে নহয়, গেলামালৰ প্ৰতিবিধ সামগ্ৰী এতিয়া আকাশলংঘী মূল্য বৃদ্ধি, ফলত জুৰুলা হৈছে সৰ্বসাধাৰণ, বিশেষকৈ খাটি খোৱা শ্ৰমজীৱী সাধাৰণ শ্ৰেণীৰ লগতে মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত পৰিয়ালত এতিয়া হাহাকাৰ লাগিছে। কাৰণ প্ৰতিবিধ খাদ্য সামগ্ৰীৰ এতিয়া আকাশলংঘী মূল্য বৃদ্ধি, আৰু বিপৰীতে দেখা গৈছে চৰকাৰে সুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে, তাৰ বিপৰীতে কিন্তু প্ৰতিবিধ সামগ্ৰীৰে এতিয়া আকাশলংঘী মূল্য বৃদ্ধি। মই এখন গেলামালৰ খুচুৰা দোকানত মই উপস্থিত আছোঁ, মই গ্ৰাহক আছে, বিক্ৰেতাও আছে, মই তেওঁলোকৰ পৰা কথা পাতি মই পুনৰ গ্ৰাহকৰ ওচৰলৈকে আহিছোঁ। দাদা কিবা কিবা ল'ব আহিছে? মই আৰু এই বজাৰ কৰিব আহিছোঁ, কওকচোন। কি ক'ব, দেখা গৈছে প্ৰতিবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি ন অতিমাত্ৰা। চাওক, আমাৰ মধ্যবিত্ত শ্ৰেণীটো একদম মৰি গৈছে। এনেকুৱা এটা বস্তু নাই যিটো বস্তুৰ দাম বাঢ়া নাই, আচৰিত হ'ব মানে ইমান বেছি দাম বাঢ়িছে আপুনি ভাবিব নোৱাৰিব। অথচ চৰকাৰে হঠাৎকৈ সুৰাৰ দাম বহুত কমাই দিছে, এনেকুৱা লাগিছে যেন নৱপ্ৰজন্মক সুৰাৰ প্ৰতি আকৰ্ষিত কৰিছে চৰকাৰে, তেনেকুৱা যেন অনুভৱ হয় এতিয়া। কিন্তু মধ্যবিত্ত শ্ৰেণীটোৱে এই ডেইলি হাজিৰা কৰা মানুহখিনি কেনেকৈ চলিব, কেনেকৈ খাব, এইটো চৰকাৰৰ কোনো মানে দৃষ্টিগোচৰ হোৱা নাই। ইমানেই দাম বাঢ়িছে আপুনি ভাবিব নোৱাৰে। আৰু চবতকৈ দেখিলোঁ যে আচৰিত কথা, যে ইমান তাৰতম্য, এখন দোকানত আপুনি এটা এটা বস্তু ল'ব, গেলামালৰ বস্তু, কাষৰ দোকানখন দেখিব তাত দুটকা হয় কম নহয় বেছি, আপুনি মানে পাৰ্থক্য পাবই, আচৰিত। আৰু আচলতে মই ভাবোঁ যে পাইকাৰী বজাৰখন কণ্ট্ৰল কৰিব পাৰিলেহে এই ৰিটেইলাৰবোৰে ঠিক দামত বস্তুবোৰ বিক্ৰী কৰিব পাৰিব। পাইকাৰী বজাৰত যেতিয়া কণ্ট্ৰল নকৰে, ৰিটেইলাৰসকলৰ উপায় নাইকিয়া হয়, গতিকে চলিবলৈ ইমানেই টান হৈছে আপুনি ভাবিব নোৱাৰে। নিশ্চিতভাৱে নিয়ন্ত্ৰণত নাই এতিয়া পাইকাৰী বজাৰ, যিহেতু বিক্ৰেতা আছে, মই তেখেতৰ ওচৰলৈ আহিব বিচাৰিছোঁ। কি ক'ব, কি ক'ম আৰু, যি দামত আমি যেনেকুৱা দামত কিনি আনো, তাৰমানে এইকাৰণে আমাৰ এনেকুৱা দামত বিক্ৰী কৰিব লাগে, উপায়তো নাই। এতিয়া ঠিকই কৈছে কথা, দাদাৰ কথাটো ঠিক কৈছে, এক দোকান আইতাৰ এক দোকান আইতাৰ, তাৰমানে মাৰ্কেটৰ ৰেটেই এনেকুৱা। আজি মদৰ বিজনেছ, মদৰ দিনত কমাই দি আছে, আজি বোলে সব জিনিসৰ দাম বঢ়াই আছে, সেইকাৰণে চলিম। আপুনি এজন বিক্ৰেতা হোৱাৰ উপৰিও আপুনি এটা পৰিয়ালো চলাই আছে, আপোনাৰ পৰিয়ালটো প্ৰভাৱ পৰিছে? পৰিবই ডেফিনেটলি, মাৰ্কেটত উল্টা পাল্টা চব মাৰ্কেটটো, মাৰ্কেটখন ভেলুৱেশ্যন কৰি ঠিকই নাই, এক দোকানত বেলেগ বেলেগ কাষ্টমাৰ নাহে দোকানতে। যিহেতু আপুনি দীৰ্ঘদিন ধৰি এই ব্যৱসায়ৰ লগত জড়িত, গতিকে এটা বছৰত কিমান তাৰতম্য দেখিছে? প্ৰতিটো বস্তু, কোনোটো বস্তুৰ নিশ্চিতভাৱে হ্ৰাস হোৱা নাই, বাঢ়িছে চাগে? বাঢ়িছে, কোনো দাম কমা নাই। আল্টিমেটলি যে চকলেটৰ দাম, এটা আছিলে 25 টকা আমুল চকলেট, আমুলে 25 টকা ডাইৰেক্ট 55 হৈ গৈছে। এইটো কেনেকুৱা চিষ্টেম, ডাইৰেক্ট 55, 25 টকাটো ডাইৰেক্ট 55 হৈছে। এইবোৰ চব দাম বাঢ়িছে, চেনীৰ দাম এতিয়া 40, চব আটাৰ মধ্যে আটাটো এতিয়া বহুত দাম বাঢ়িছে, এতিয়া 35-36 হৈ গৈছে আটা, মুচুৰ দালি 110 টকা 100 টকা কেজি, কেনেকুৱা কি হয় এতিয়া? নিশ্চিতভাৱে যোগান বিভাগৰ নিয়ন্ত্ৰণত নাই এতিয়া খাদ্য সামগ্ৰী, যাৰ ফলত এতিয়া যাৰ যি মৰ্জি ঠিক সেইদৰে এতিয়া মূল্য বৃদ্ধি ঘটাইছে। বিশেষকৈ পাইকাৰী বজাৰখন যদি যোগান বিভাগ তথা চৰকাৰে নিয়ন্ত্ৰণত নানে, খুচুৰা বিক্ৰেতাসকল নিৰুপায়, কাৰণ তেওঁলোকে অধিক দামত ক্ৰয় কৰি আনিছে, যিহেতু তেওঁলোকে সামগ্ৰী বিক্ৰী কৰিবই লাগিব। আৰু খুচুৰা দোকানতে যিহেতু গ্ৰাহক আহে, সেই গ্ৰাহক এতিয়া বিশেষকৈ সাধাৰণ শ্ৰেণী আৰু নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত শ্ৰেণী, এইখিনি গ্ৰাহকৰ মাজত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। বিপৰীতে কিন্তু চৰ্চাত আছে সুৰাৰ মূল্য হ্ৰাস কৰাটো। এতিয়া এনেদৰে এতিয়া দেখা গৈছে তেজপুৰতো এই যে অস্বাভাৱিক মূল্য বৃদ্ধি বা অনিয়ন্ত্ৰিত এই যি বজাৰ, তাক লৈ এতিয়া সৰ্বসাধাৰণৰ মাজত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে।